সুনীল নাথ পুরস্কার হয়েছে তিন নম্বর তিন নম্বর পুরস্কার পাইছে সুনীল নাথ এটা রৌ মাছ সুনীল নাথে এটা রৌ মাছ পাইছে সুনীল নাথে পুরস্কার লৈ গৈছে পৰিস্মিতা দেৱী চাৰি নম্বৰ পুৰস্কাৰ পাইছে পৰিস্মিতা দেৱীয়ে পাইছ মনিয়ে পাইছে কণী তেওঁ কণী এক পাত্তা পাইছে পঞ্চম পুৰস্কাৰ মাধৱ এতিয়া পাঁচ নম্বৰ পুৰস্কাৰ আনিবলৈ আমি মাতিছো মাধৱ নম্বৰ পুৰস্কাৰ পাইছে তিল দে কেজি তিল দে কেজি পাইছে মাধৱে তেওঁ পুৰস্কাৰ লৈছে এতিয়া আমাৰ ছয় নম্বৰ পুৰস্কাৰটো নিবলৈ মাতিছো কুলা আলী কুলা আলী ছয় নম্বৰ পুৰস্কাৰ পাইছে জহা চাউল এশ টকা কেজি জহা চাউল দুই কেজি দুশ টকা কুলা আলী ছয় নম্বৰ পুৰস্কাৰ পাইছে জহা চাউল দুই কেজি মিহি জহা চাউল সাত নম্বৰ পুৰস্কাৰ পাইছে নিমা দেৱী